হেল্ল' নমস্কাৰ স্বাগতম মই সংগীতাই আপোনালোকক পুনৰবাৰ মোৰ ইউটিউব চেনেল সংগীতা জাৰ্ণি ব্লগলৈ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ আপোনালোকৰ ভালেই আৰু আপোনালোকৰ আশীৰ্বাদত ময়ো ভালে আছোঁ আজি বহুত দিন হ'ল প্ৰায় এমাহমানেই হ'ল মই ইউটিউবত কোনো ধৰণৰ ভিডিঅ' আপলোড কৰা নাই কোনো ধৰণৰ ব্লগো দিয়া নাই ৰেচিপিয়েই হওক বা আন কিবা ট্ৰেভেলিঙেই হওক মই একো দিয়া নাই কাৰণটো হ'ল মোৰ এক্সাম চলি আছিলে আজি কিছুদিনৰ পৰা এক্সাম মানে ফাইনেল নহয় ইণ্টাৰনেল এক্সাম চলি আছিলে আৰু ক্লাছ এছাইনমেণ্টৰ কাম আছিলে তো সেই সকলোখিনি কাম পৰি গ'ল এটাৰ পিছত এটা তো মই সময়ে নাপালোঁ কোনো ধৰণৰ ভিডিঅ' বনাবৰ কাৰণে আৰু আজি এটা সহজতে বনাব পৰা কম সময়ত বনাব পৰা ৰেচিপিৰ ভিডিঅ' এটা আপোনালোকলৈ লৈ আহিছোঁ দুদিনৰ মূৰত আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব খুব সহজ ৰেচিপি আৰু এতিয়া যিহেতু ফুলকবিৰ ছিজন গতিকে এই মানে ফুলকবিৰ লগত খাব পৰা এটা বৰ ধুনীয়া আৰু সুস্বাদু খাদ্য লৈ আহিছোঁ বেছি অসমীয়া কোনো নেকি নাজানো বাৰু ওলাই যায় কেতিয়াবা মুখেদি ভাবিছোঁ ভিডিঅ'টো আপোনালোকৰ কাৰণে সহায়দায়ক হ'ব আৰু অৱশ্যে বহুতে বনাই খাইছেই যিসকলে খোৱা নাই মই ভাবোঁ তেওঁলোকৰ কাৰণে সহায় হ'ব গতিকে পলম বেছি পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ ফুলকবি আৰু ডিমৰ ৰেচিপিটোৰ কাৰণে আমাক লগা প্ৰয়োজনীয় বস্তুখিনি হ'ল এইখিনি আমাক লাগিব এটা মিডিয়াম চাইজ বা এটা সৰু চাইজৰ ফুলকবি আৰু ফুলকবিটোক আমি এইধৰণে কাটি ল'ম আৰু লগতে ইয়াত লোৱা হৈছে দুটা আলু আৰু আলুখিনি আমি এইদৰে চাৰিটা পিচ কৰি কাটি লৈছোঁ আৰু লগতে লৈছোঁ দুটা পিঁয়াজ এটা আছে সৰু চাইজৰ পিঁয়াজ আৰু এটা হ'ল ডাঙৰ চাইজৰ পিঁয়াজ আৰু লগতে লৈছোঁ আমি মিডিয়াম চাইজৰ আদাৰ টুকুৰা লগতে লৈ লৈছোঁ ছয় সাত থোকা নহৰু কেঁচা জলকীয়া লৈছোঁ লগতে তেজপাত লৈছোঁ আৰু শুকান জলকীয়া লৈছোঁ তো এইখিনি আমি এইধৰণে এনেদৰে কাটি লৈছোঁ আৰু কটাৰ পিছৰ প্ৰচেছখিনি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু ৰ'ব ইয়াততো ডিমো থাকিব আৰু ডিমখিনি বৰ্তমান সিজাই আছোঁ সেইকাৰণে মই ইয়াত তোলা নাই কিন্তু বনোৱাৰ সময়ত ডিম তিনিটা এইদৰে ৰঙচুৱাকৈ প্ৰথমতে ডিমখিনি ভাজি লোৱাৰ পিছত এতিয়া তেলত এই কাটি থোৱা ফুলকবিখিনি দি অলপ সময় তেলত ভালদৰে ভাজি ল'ব লাগিব ফুলকবিখিনি কিমান সময় ভাজিবা হালধি নিমখ এইখিনি জেগা অকণমান ব্ৰাউন কালাৰ হোৱালৈকে ভাজিবা ন এইদৰে ঢাকনা দি মানে ফুলকবিখিনি দুই তিনি মিনিটমানৰ কাৰণে সিজাই লৈ এইদৰে ভাজি ল'ব লাগিব দুই তিনি মিনিটমানৰ কাৰণে ঢাকনাখন ব্যৱহাৰ কৰিলেই হ'ল আৰু মাজে মাজে এনেকৈ অঁতৰাই অলপ সময়ৰ কাৰণে ভাজি আকৌ ঢাকনাখন দি দিব লাগিব যাতে ফুলকবিখিনি ভালদৰে সিজি যায় ময়ো ইমান ৰন্ধা বঢ়াৰ কাম নাজানো এই ৰেচিপিটো ময়ো শিকা হ'ব লগতে মোৰ লগতে আপোনালোকেও শিকা হ'ব এইদৰে ঢাকন দি দি ভজাৰ পিছত কালাৰটো এয়া পৰিৱৰ্তন হৈছে আৰু তো এনেকৈ ভাজি ল'ব লাগিব আৰু তেতিয়াহে মানে গ্ৰেভিখনৰ টেষ্টটো বাঢ়ে আৰু ভজাৰ লগতে কথা আৰু সকলোখিনি এতিয়া আমি ফুলকবিখিনি কাঁহীখনলৈ কাঢ়ি ল'ম এইটো কৈ অ'মা ইয়াত এতিয়া কি কি আছে বাৰু সুন্দৰভাৱে কৈ দিয়া কথাখিনি ফুলকবি পিঁয়াজ তেজপাত শুকান জলকীয়া আৰু এইখিনি লগত কি দিছে এইখিনি আদা নহৰু বটা আলু আৰু ফুলকবি দুইটাই ভাজিব লাগে তেতিয়াহে মানে গ্ৰেভিটো খাবলৈ বেছি টেষ্টি হয় আৰু আমাৰ কেৰাহী কাষত থকা এই
বাতৰি কাকতখনক আপোনালোকে ইগনোৰ কৰিব কাৰণ কোৱাটাৰ অৱস্থা যে এনেকুৱাই আৰু চলি আছো আৰু কোনোমতে এইবোৰ ইগনোৰ তেল দিছোঁ এয়া মিঠাতেল ব্যৱহাৰ কৰা হৈছে মাষ্টাৰ্ড অইল আৰু মই আপোনালোকক এতিয়া ফাইনেল কাহিখনৰ লুকটো দেখাই দিছোঁ আৰু লুকটো হৈছে এয়া এয়া প্ৰথমতে আলুখিনি মায়ে তেলত ভাজি লৈছে অ নহয় প্ৰথমতে আলুখিনি সিজাই লৈছে তাৰপিছত আলুখিনি এইদৰে ভাজি লৈছে আৰু ইয়াতে ফুলকবিখিনিও ভাজিছে অলপ আগত মই আপোনালোকক দেখাইছিলোঁ আৰু এয়া হৈছে ডিম তিনিটা এয়া হৈছে আদা নহৰু পেষ্ট এয়া কেঁচা জলকীয়া আৰু এয়া হৈছে তেজপাত শুকান জলকীয়া পিঁয়াজ উহ মুখখন বিষাই গৈছে একেফাহতে কৈছোঁ তো এয়া ফাইনেল কাহিখনৰ লুকটো জিৰা লগতে তেজপাত উমা পুৰিছে আৰু লগতে শুকান জলকীয়া উহ তেল আহি মোৰ চিটিকি গৈছে সি আইও কেমেৰামেন হোৱাটো ধেমালি কথা নহয় আৰু লগতে পিঁয়াজ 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 লগতে পিঁয়াজ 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 আৰু এতিয়া সকলোখিনি মিক্স কৰি অলপ সময় ভাজিব লাগিব আৰু গোটা জিৰা শুকান জলকীয়া আৰু পিঁয়াজ আৰু তেজপাত এই সকলোখিনি মিক্স কৰি পেলাই এতিয়া ভাজি যাব পাৰোঁ অলপ সময়ৰ কাৰণে যেতিয়ালৈকে মানে পিঁয়াজৰ বগা ৰংটো আঁতৰি যায় আৰু সিমান সময়লৈকে ভাজিলেই হ'ল আৰু ইমান টাইম চাইম দি নাথাকোঁ আৰু আৰু ইয়াত মায়ে দি দিছে অকণমান নিমখ চল্ট আৰু দি পেলাই আৰু এতিয়া আৰু সুন্দৰভাৱে লৰাওক আৰু এতিয়া ইয়াত মায়ে দি দিলে কেঁচা জলকীয়া গোটাখিনি দিছে লগতে আদা নহৰু পেষ্টখিনি দি দিছে অঁ ফালি দিছে মই দেখা নাই মই গোটাকে দি দিছে বুলি ভাবিছোঁ মায়ে বোলে ফালিও দিছে বোলে এতিয়া দি পেলাই আৰু এয়া আৰু ইয়াত দিছে অলপ হালধি লগতে আৰু অলপ নিমখ অঁ মা আলুখিনি ভাজোঁতে নিমখ দিছিলানে আৰু ইয়াত এতিয়া দিব আৰু এয়া কি দিছা ধনিয়া গুড়ি আৰু চাই থাকিব ধনিয়া গুড়ি জলকীয়া গুড়ি অকণমান জলকীয়া গুড়ি যোনে যোনে খাব পাৰে বেছিকৈ দিব যোনে খাব নোৱাৰে কমকৈ দিব জিৰা অকণ জিৰা আমিতো বাৰু জ্বলা খাব পাৰোঁ সেইকাৰণে আমি অকণমান বেছিকৈ দি খাওঁ আৰু জ্বলা খাই ভালেই পাওঁ তো এয়া এতিয়া অকণমান ময়ো লৰাই দিওঁ বুলি ভাবিছোঁ মাক দি দিছে পানী কেমেৰা ধৰি লৰাবলৈ দিছা এয়া চাওক মোক দেখাতেই লাগে যে একদম ৰান্ধনিত মই অ পাহৰি আপোনালোকে এই ৰেচিপিটোত ঠিকছে লাইক কৰিব আৰু ঠিকছে যদি আপোনালোকে মৰম দিয়ে ন এই ৰেচিপিটো চাই তেতিয়াহ'লে নেক্সট আকৌ মই এই ৰেচিপিটো আপোনালোকৰ কাৰণে মই নিজে বনাই দেখাম যদি আপোনালোকে মোক এই ৰেচিপিটোত খুব বেছি মৰম দিয়ে অৱশ্যে আপোনালোকক দেখুৱাৰ চলেৰে মই শিকাও হৈছে কথাখিনি তো মোৰ একো লোকচান হোৱা নাই বাৰু তাৰপিছত ইয়াত মছলাখিনি ভজা ভাজিছে ভাজি পেলাই অলপ সময় লৰাই ইয়াতে ভাজি লোৱা হেৰি দি দিছে ফুলকবি আলু আৰু গোটেইখিনি দি দিছে ফুলকবিৰ ছিজনত এনেকৈ ডিমৰ সৈতে এনেকৈ ফুলকবি খাই কিন্তু বহুত ভাল লাগে আপোনালোকৰ কেনেকুৱা লাগে জনাবচোন আমাৰ মায়ে কেমেৰা আগত ওলাবলৈ লাজ কৰে কিন্তু ইউটিউবত পুৰা ভিডিঅ' চাই থাকে ৰেখাবাৰ ভিডিঅ' চাই থাকে চিত্ৰাশিবাৰ ভিডিঅ' চাই থাকে আৰু চবৰে ভিডিঅ' চাই থাকে কিন্তু মায়ে কেমেৰা সন্মুখত ওলাবলৈ লাজ কৰে মায়ে কয় মায়ে কয় বোলে মই ইমান ধুনীয়া মানুহ নহয় মই কেমেৰা আগত ওলাওঁ তাৰপিছত এতিয়া মোক বেকগ্ৰাউণ্ডৰ পৰা কৈ আছে মই পকাই আছোঁ তো সেইবোৰ বাদ দিয়ক এতিয়া ইয়াত ঢাকনাখন দি দিছোঁ ঢাকনাখন দি অলপ সময় ভাজিলোঁ ভাজি ইয়াত ঢাকনাখন দি দিছোঁ অলপ সময় সিজাবৰ কাৰণে তাৰপিছত আকৌ মই আপোনালোকক দেখাওঁ দুই মিনিট অকণমান মছলা পাতি ফুলকবিখিনি ভাজ খালেই হ'ল আৰু
আমার নিচিনা ন শিকারুসকলের কারণে ইটস এন্ড এভরি ডিটেল জানাতো দরকার। আর যখন জানে সেইসলক বা ইমান কোয়ার প্রয়োজন নাই, কিন্তু আমার নিচিনা ন শিকারুসকলের কারণে হে মই এই ধরনের সৰু সৰু আপডেটবো দিছো, কারণ ময়ো যথেষ্ট ন শিকারু আর মূল দরে ন শিকারু বহুত ওলাব সাগে। তো ইয়াত এতিয়া মায়ে দি দিব গরম পানি। ও মা, আৰু কথা সুধিবলৈ পাহৰিলোঁ, এই যে গোটেই বস্তুখিনি যে বনাইছিলা, গেছৰ ফ্লেমটো কিমান ৰাখিছিলা বাৰু? মিডিয়াম সাজোতে মিডিয়ামত আছে, তাৰপিছত পানী দিয়াৰ পিছত তেতিয়া হাইট দি দিছোঁ। মানে মায়ে গোটেইখিনি ভজাৰ পৰা গোটেইখিনি কাম মানে মিডিয়াম ফ্লেমতে কৰিছে, খালি এতিয়া পানী দি পেলাই যে ঢাকোন লগাব তাৰপিছতহে হাই ফ্লেমত দি দিব। আৰু এইটো কিমান সময়ৰ কাৰণে দিবা সুজিবৰ কাৰণে? সবিখিনি ভালকৈ সিজিব লাগিব আৰু হৈ গ'ল তাৰপিছত। অ'কে, তো ফাইনেল লুকটো সৈতে মই আপোনালোকক লগ পাই আছোঁ। আৰু এতিয়া পানী যে দিছিলোঁ, পানী দি পেলাই অলপ সময় ৰাখিলোঁ, ঢাকনাখন আঁতৰাই দিলোঁ। আৰু এতিয়া মন কৰিছে চাগে ফুলকবি আৰু পানীৰ যিটো মাত্ৰা সেইটো মিলি গ'ল। আৰু শেষত ইয়াত অলপমান গৰম মছলা মায়ে দি পেলাই এইদৰে অলপ ডাঙৰ হৈ থাকিলে ভাঙি পেলাই মিলাই দিব পাৰে। তো ফাইনেলি আমাৰ হৈ গ'ল আৰু কমপ্লিট। তো এতিয়া খাবলৈ ৰেডি, আৰু অলপ ঢাকনা দি মায়ে আৰু অকণমান শুহাবলৈ চেষ্টা কৰিছে। আৰু এয়া হ'ল আমাৰ আজিৰ তৰকাৰীৰ ফাইনেল লুক। এয়া হ'ল ডিম আৰু ফুলকবি আলু সৈতে গ্ৰেভি। তো ৰেডি, আশা কৰোঁ আপোনালোকৰ ভাল লাগিছে চাই। যদিহে আপোনালোকৰ ৰেচিপিটো ভাল লাগিছে তেতিয়াহ'লে এটা লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই, আকৌ এটা নতুন ভিডিঅ' লগ পাম।